আজান আঞ্চলিক সার্বজনীন দুর্গোৎসৱত আমি 34 বছৰত এইবাৰ ভৰি দিছোঁ আৰু এই অঞ্চলৰ সমগ্র ৰাইজৰ পূৰ্ণ সহায় সহযোগত আমি লাইজান আঞ্চলিক সার্বজনীন দুর্গোৎসৱ আমি উদযাপন কৰি আহিছোঁ। আজিৰ দিনটোৰ আমাৰ বনাঢ্য অনুষ্ঠান ৰাইজৰ দিনটোত যথেষ্ট সংখ্যক মহিলা পুৰুষ বয়োবৃদ্ধ ব্যক্তি ইয়াত সমাগম হৈছে। বতৰ প্ৰতিকূল অৱস্থাতো আমি যথেষ্ট সংখ্যক দর্শনার্থী আমি ইয়াত পাইছো আর সন্ধ্যা আমার আকর্ষণীয় আরতি আমার ইয়াত প্রদর্শন হল। রাইজে সন্তুষ্ট হয়েছে, আমার স্থানীয় যুবক যুবতী সকলে তেওঁলোকে এটা একান্ত প্রচেষ্টাত আজি থলুয়াভাবে সম্পূর্ণ নিজা প্রচেষ্টাত আজি আরতি প্রদর্শন করলে আর সমগ্র রাইজে এই আরতি উপভোগ করে যথেষ্ট সন্তোষ প্রকাশ করেছে। এই নব সাজাৰ পৰা দেৱী নৱপত্ৰিকা স্থাপন হ'ব, তাৰপিছত ওজাবালি প্ৰদৰ্শন হ'ব, আৰতি হ'ব, নাগাৰ নাম প্ৰদৰ্শনটো আমাৰ ৰাতিপুৱাৰ পৰা চলি থাকিব আৰু সন্ধিয়া ভাস্কৰ জ্যোতি নাট্য দল সিপাঝাৰ তেওঁলোকক আমন্ত্ৰণ জনোৱা হৈছে। তেওঁলোকে সুন্দৰভাৱে এই নাট মুখস্থ কৰিব আৰু এই নাটখন আমাৰ পূৰণ কৰিব বিদ্যা ভাৰতী মহাবিদ্যালয়ৰ উপাধ্যক্ষ নিজিৰাম নাথ, এজন সাহিত্য সংস্কৃতিৰ গৱেষক, তেখেত আমাৰ মাজত অহাকালি উপস্থিত হ'ব। মই তেওঁ এই কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ।